নমস্কাৰ সকলোকে সুপ্ৰভাত জনাই ষ্টুডিঅ'ত মই কবৰী ডেকা আৰু লৈ আহিছোঁ ঈশানিউজৰ এই বিশেষ অনুষ্ঠান বাতৰি শীৰ নাম আৰু মই জনাম আজিৰ দিনটো বাতৰি কাউতৰ মুখ্য পৃষ্ঠাত কি কি গুৰুত্বপূৰ্ণ বাতৰিসমূহে স্থান পাইছে আজি হৈছে জুন মাহৰ তেইছ তাৰিখ আহৰ মাহৰ আজি আঠ তাৰিখ আৰু আজি বুধবাৰ আৰু প্ৰথমে মই হাতত তুলি ল'ব বিচাৰিছোঁ আজি নিয়মীয়া বাৰ্তা বাতৰিকা আৰু নিয়মীয়া বাৰ্তা বাতৰি কাকতখনত প্ৰথমে মুখ্য পৃষ্ঠাত স্থান পাইছে বক্স হিচাপত স্থান পাইছে যিহেতু কালি গুৱাহাটী মহানগৰীত চি বি আইৰ অভিযান চলিছিল আৰু ভুৱা নথিৰ এশ আঠষষ্ঠি কোটি টকাৰ ঋণ খোজ ব্ৰাদাৰ্ছৰ স্বাধিকাৰীৰ বাসগৃহত চি বি আইৰ বিলাসী ফ্লেট মানিক নগৰ কলকাতাৰ বাসগৃহত ন ঘণ্টা জোৰা চলাইছিল আৰু বহুতপূৰ্ণ নথি পত্ৰ জব্দ কৰিবলৈ সক্ষম হৈছে চি বি আই আৰু ঘোষ ব্ৰাদাৰ্ছৰ স্বত্বাধিকাৰী বাসগৃহত এই অভিযান চলাইছিল চি বি আই আন এক বাতৰি আছে চি বি এছ ই ৰ আৰ্হিত হব উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ মূল্যায়ন আৰু শিক্ষা সংসদৰ কাৰ্যালয়ত বিশেষ কমিটি গঠন কৰা হৈছে চি বি আই আৰ্হিত হ'ব উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ মূল্যায়ন কৰা হ'ব আৰু সুকীয়াকৈ হ'ব কলা বিজ্ঞান বাণিজ্য কাৰিকৰী বিষয়ৰ মূল্যায়ন পৰীক্ষাৰ্থীৰ যোগ্যতাই পাব প্ৰাধান্য আৰু এই মন্তব্য আগবঢ়াইছে দীপক কুমাৰ দীপক কুমাৰ শৰ্মাই এই মন্তব্য আগবঢ়াইছে আৰু পঞ্চাছ হাজাৰ তললৈ নামিল পজিটিভ এক ইতিবাচক খবৰ বুলি ক'ব লাগিব চৌবিছ ঘণ্টাত কভিড আক্ৰান্তৰ সংখ্যাই নব্বৈ দিনৰ পিছত দেশবাসীলৈ আনিলে সুখবৰ কাৰণ যি সময়ত কভিড পজিটিভৰ সংখ্যাই চাৰি লাখৰ ঘৰ অতিক্ৰম কৰিছিল কিন্তু সেই সংখ্যা এতিয়া যথেষ্ট যথেষ্ট বুলি ক'ব লাগিব হ্ৰাস পাইছে কাৰণ পঞ্চাছ হাজাৰৰ তললৈ তললৈ আহিছে এতিয়া কভিড পজিটিভৰ সংখ্যা আৰু এদিনত হৈছে বিয়াল্লিছ হাজাৰ ছয়শ চল্লিছ জন সুস্থ হৈছে একাশী হাজাৰ আঠশ ঊনচল্লিছ জন আৰু দৈনিক পজিটিভিটিৰ হাৰ দুই দশমিক পাঁচ ছয় শতাংশলৈ নিম্নগামী কোভাক্সিনৰ তৃতীয় পৰ্যায়ৰ মানৱ দেহত পৰীক্ষণৰ ফলপ্ৰসূতা সাতসত্তৰ শতাংশ বুলি প্ৰকাশ পাইছে খবৰ আছে ৰাজ্যজুৰি এতিয়া প্ৰশংসা হোমগাৰ্ড বৰচিং বেৰ কৰ্তব্য নিষ্ঠাক লাগিলে নিমখ ভাত খাম খাকী পোচাকত দাগ নলগাওঁ এগৰাকী হোমগাৰ্ডৰ এই মন্তব্য প্ৰশংসনীয় মন্তব্য বুলি ক'ব লাগিব আৰু তেওঁক লৈ এতিয়া সকলোৱে গৰ্বিত আচলতে ধনৰ প্ৰলোভন নেওচিত ড্ৰাগছ জব্দ তেওঁক ধন দি প্ৰলোভন কৰিবলৈ বিচৰা হৈছিল যদিও তেওঁ জব্দ কৰিছে প্ৰায় বাৰ কোটি ড্ৰাগছ জব্দ কৰিছে আৰু এতিয়া হোমগাৰ্ড বৰচিং বেগ এতিয়া সকলোৱে শলাগ লৈছে আৰু দুই দশমিক পাঁচ কোটি টকাৰ নিচাযুক্ত টেবলেট জব্দ কৰা হৈছে উদ্ধাৰ হৈছে ছাব্বিছ লাখ টকা আজহৰাদ মহানগৰ আৰক্ষীৰ এই বৃহৎ অভিযান আৰু আৰক্ষীৰ গুলীত আহত হৈছে ড্ৰাগছ সৰবৰাহকাৰী শফিকুল ইছলাম আহত হৈছে পোন্ধৰ আগষ্টৰ ভিতৰত ৰাজ্যৰ প্ৰতিজন লোকে লাভ কৰিব ভেকচিন আৰু দুই শতাংশৰ তললৈ নামিল আক্ৰান্তৰ হাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এই ঘোষণা আৰু পোন্ধৰ আগষ্টৰ ভিতৰত ৰাজ্যৰ প্ৰতিজন লোকেই ভেকচিন লাভ কৰিব বুলি তেওঁ মন্তব্য আগবঢ়াইছে লখিমপুৰত মাধৱদেৱ কলাক্ষেত্ৰৰ নিৰ্মাণ কাৰ্য পৰিদৰ্শন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আৰু বিগত চৌব্বিছ ঘণ্টাত ৰাজ্যত ক'ভিডত আক্ৰান্ত হৈছে দুই হেজাৰ আঠশ ঊনসত্তৰ মৃত্যু হৈছে সাত্ৰিছজনৰ দুদিনত ছয় দশমিক শূন্য আঠ লাখ লোকক ভেকচিন প্ৰদান কৰে কৰা হৈছে আৰু এক লাখ বাৱন্ন হাজাৰ সাতশ বিছটা নমুনাৰ পৰীক্ষা সম্পন্ন কৰা হৈছে লগতে গোলাঘাটত সৰ্বাধিক আক্ৰান্ত দুশ সাতাইছজন আৰু ৰাজ্যৰ ভিতৰত এতিয়া গোলাঘাটত দেখিবলৈ পোৱা গৈছে যে আক্ৰান্ত হৈছে সৰ্বাধিক দুশ সাতাইছজন লোক আক্ৰান্ত হৈছে ক'ভিডত অসমীয়া খবৰ বাতৰি কাকখন হাতত অসমীয়া খবৰ বাতৰি কাকখনতো বক্স হিচাপত স্থান পাইছে প্ৰথমেই সমাজ কল্যাণত ভুৱা চাকৰিৰ জাল দালালক সকীয়নি মন্ত্ৰী অজন্তা নেওগৰ সহায়ক পিয়ন ড্ৰাইভাৰৰ পদত নিযুক্তিৰ বাবে ভুৱা বিজ্ঞাপন প্ৰকাশ আৰু বেংক ড্ৰাফ্টৰ জৰিয়তে ধন বিচাৰিছিল আৰু এতিয়া সকীয়নি দিছে সমাজ কল্যাণত ভুৱা চাকৰিত যিসকলে জাল পেলাইছিল সেই দালালক এতিয়া সকীয়নি দিছে মন্ত্ৰী অজন্তা নেওগে আৰু মাৰাডীমক ডেল্টা প্লাছে আনিব তৃতীয়টো ঢৌ মহাৰাষ্ট্ৰ কেৰালা মধ্য প্ৰদেশত তৃতীয় ঢৌত আক্ৰান্ত হৈছে বাইছজন ইতিমধ্যেই তৃতীয় ঢৌত বাইছজন লোক আক্ৰান্ত হৈছে আৰু বিশ্বৰ নখন ৰাষ্ট্ৰতো কৰোণাৰ নতুন মিউটেণ্ট ভাইৰাছৰ উপস্থিতি কভিচিল্ড হেৰইন জব্দ কৰিছে বৰচিং বেলেগ হোমগাৰ্ড বৰচিং বে আৰু এতিয়া সকলোৱে প্রশংসা কৰিছে বৰচিং বে আৰু মহানগৰীত দুই দশমিক পাঁচ পাঁচ কোটি টকাৰ এক দশমিক সাত লাখ টেবলেট জব্দ কৰা হৈছে ড্ৰাগছৰ বিৰুদ্ধে অভিযানত জব্দ হৈছে ছাব্বিশ লাখ আৰু এজনক গ্ৰেপ্তাৰ কৰা হৈছে কোৰিয়াৰ চাৰ্ভিচেৰে নগাঁওলৈ ড্ৰাগছ সৰবৰাহ আৰু ড্ৰাগছৰ যি খবৰ আছে ড্ৰাগছ সৰবৰাহকাৰী ড্ৰাগছ সৰবৰাহকাৰী হিচাপত স্থান পাইছে আৰু পঞ্চল্লিছ লাখ টকাৰ মূল্যৰ নিচাযুক্ত টেবলেট জব্দ কৰিবলৈ সক্ষম হৈছে নগাঁৱত আৰু কোৰিয়াৰ চাৰ্ভিচেৰে ড্ৰাগছ সৰবৰাহ কৰা হৈছিল পাঁচটা সমষ্টিত হ'ব উপ নিৰ্বাচন বিজেপিলৈ আৰু দুজন বিধায়ক অহাৰ স্পষ্ট ইংগিত ৰঞ্জিত দাসৰ আৰু মুখ্যমন্ত্ৰীয়ে কাইলৈ গ্ৰহণ কৰিব সিদ্ধান্ত বুলি মন্তব্য আগবঢ়াইছে কেশৱ মহন্তই সংক্ৰমণ বৃদ্ধি জিলা লকডাউন গোলাঘাট যোৰহাট পৰিদৰ্শন স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ আৰু কৰোণাত আক্ৰান্তৰ সংখ্যা বৃদ্ধি পোৱা জিলাসমূহত কি ব্যৱস্থা গ্ৰহণ কৰিব সেই সন্দৰ্ভত মন্তব্য আগবঢ়াব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কলা বিজ্ঞান বাণিজ্যৰ পৃথক মূল্যায়ন প্ৰথমখন বৈঠকত কমিটিৰ বক্স স্থাপত আছে অখিলে শিলগুটি মাৰি দাঁত ভঙা নাছিল চাবুৱা থানাৰ অচিৰ এন আই এৰ এটা গোচৰৰ পৰা আদালতে মুক্তি দিলে বিধায়ক অখিল গগৈক আৰু চানমাৰী থানাৰ গোচৰে নিৰ্ণয় কৰিব এতিয়া অখিলৰ মুক্তিৰ আকাশৰ ঠিকনা আৰু যি এটা অভিযোগ উখাপন আছিল অখিল গগৈৰ বিৰুদ্ধে যে চাবুৱা থানাৰ অচিৰ শিলমাৰী তাত ভাঙি দিছিল সেই অভিযোগ এতিয়া নচাইট কৰিছে আদালতে আৰু সেই চানমাৰী থানাৰ গোচৰে এতিয়া আৰু গোচৰৰ পৰা আদালতে মুক্তি দিলে যি অভিযোগ উত্থাপন কৰিছিল সেই অভিযোগৰ পৰা মুক্তি দিছে শিৱসাগৰ বিধায়ক অখিল গগৈক দৈনিক অসম বাতৰি কাউণ্ডখন এবাৰ হাতত তুলি লৈছোঁ আৰু ইয়াতেও প্ৰথমে সিউনাম দখল কৰিছে বক্স হিচাপত যি বৰসিং বেৰ যি মহান তেওঁ যি এটা সকলোৱে প্ৰশংসনীয় যি কাম তেওঁ কৰিছে ডিলাইত নৈশ বাছৰ পৰা বাৰ কোটিৰ ড্ৰাগছ জব্দ কৰা হৈছে মণিপুৰৰ পৰা লৈ যাওঁতে গ্ৰেপ্তাৰ চেন্নাইৰ দুই মহিলাস তিনি সৰবৰাহকাৰীক আৰু উৎকোচৰ প্ৰলোভন নেওচি প্ৰশংসিত এতিয়া গৃহৰক্ষী জোৱান বৰসিং বে তেখেতৰ আলোকচিত্ৰ আছে আৰু বক্স হিচাপত আছে নিলামৰ মূল্য যিহেতু হ্ৰাস কৰিলে নশ ঊনসত্তৰ কোটিলৈ কাগজ কলৰ নিলামৰ মূল্য কাগজ কল দুটা পানীৰ দৰত বিক্ৰী কৰাৰ ষড়যন্ত্ৰ কৰা হৈছে কাৰণ এতিয়া মূল্য হ্ৰাস পাইছে নশ ঊনসত্তৰ কোটি টকালৈ মূল্য হ্ৰাস পোৱা দেখিবলৈ পোৱা গৈছে আৰু উপ নিৰ্বাচন হ'ব চাৰি পাঁচটা সমষ্টিত বৰপেটা ৰঞ্জিত কুমাৰ দাসৰ এই মন্তব্য আৰু অখিল হয় তিনি অভিযুক্ত দুখমুক্ত সন্তাসবাদী কাৰ্যকলাপৰ অভিযোগ প্ৰমাণত ব্যৰ্থ হ'ল নিয়া কা বিৰোধী আন্দোলনৰ সময়ত হিংসাত্মক ঘটনা আৰু শিলমাৰী দাঁত ভাঙি দিয়া বুলি এটা অভিযোগ উখাপন হৈছিলে কিন্তু সেই অভিযোগ এতিয়া নস্যাত কৰা হৈছে আৰু পচন্দৰ আৱাস নাই গুৱাহাটীত ভাড়াঘৰ ল'বলৈ বিধায়কে পাব মাহে পঁচিছ হাজাৰকৈ টকা পাব আন এক খবৰ যে বিধায়কসকলে পঁচিছ হাজাৰকে লাভ কৰিব মাহে ঘৰ ভাড়া লোৱাৰ নামত আৰু যোগ্যতাৰ ভিত্তিতে শিক্ষাৰ্থীয়ে পাব ফলাফল শিক্ষা সংসদত বিশেষজ্ঞ কমিটিৰ বৈঠক আৰু কমিটিয়ে অধ্যয়ন কৰি আছে চি বি এছ ইৰ আৰ্হি তেওঁলোকে অধ্যয়ন কৰি আছে মূল্যাংকন পদ্ধতিত অনুমোদন উচ্চতম ন্যায়ালয়ৰ চি বি এছ ই চি আই এছ চি ই ৰ দ্বাদশৰ পৰীক্ষা সন্দৰ্ভত অনুমোদন জনাইছে উচ্চতম ন্যায়ালয়ে বক্স হিচাপত আছে শাৰদ পাৱাৰৰ নতুন দিল্লীৰ বাসভৱনত আঠ বিৰোধী দলৰ বৈঠক তৃতীয় মৰ্চাৰ সম্ভাৱনা নাকচ কৰিলে প্ৰশান্ত কিশোৰে আৰু দল এৰিবলৈ সাজু পোন্ধৰ হাজাৰ বিজেপি কৰ্মী তৃণমূলে এই দাবী কৰিছে ত্ৰিপুৰাক লৈ নতুন বিপদ এতিয়া বিজেপিৰ বুলি মন্তব্য আছে লগতে কোভাক্সিনৰ কাৰ্যকৰিতা সাতসত্তৰ দশমিক আঠ শতাংশ ডি চি জি আই তৃতীয় পৰ্যায়ৰ পৰীক্ষণৰ তথ্য ইয়াতে প্ৰকাশ পাইছে দৈনিক অসম বাতৰিকতখনত আমাৰ অসম বাতৰি কাকতখন লৈছোঁ এইবাৰ আৰু আলোকচিত্ৰ এখন আছে ইয়াতে বৰ্তমান আৰু প্ৰাক্তন ধেমাজি আৰু দিল্লীত দুই দিশে ধেমাজিত ভেকচিন কেন্দ্ৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু দিল্লীত সভাপতি জে পি নাড্ডাৰ কাষত প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল দুখন আলোকচিত্ৰ আছে আৰু পংকজ কাকতিক টকা লাগে বৰচিং বেগ নালাগে বৈপৰীত্য এছ পি পংকজ কাকতি আৰু হোমগাৰ্ড বৰ সিং বে যিহেতু বৰ সিং বে এতিয়া সকলোৱে প্ৰশংসাৰ পাত্ৰ হৈ পৰিছে যিহেতু তেওঁ আটাইক উৎকোচ দিয়া হৈছিলে কিন্তু সেই উৎকোচ তেওঁ নৈস্বাত কৰি প্ৰায় বাৰ কোটি টকাৰ ড্ৰাগছ জব্দ কৰিবলৈ সক্ষম হৈছিলে তাৰ পিছতে কিন্তু আন এক আৰক্ষী বিষয়াৰ নাম আকৌ ইয়াতে আছে আৰু ইয়াতে প্ৰকাশ কৰিছে যে বৈপৰীত্য পংকজ কাউটিক টকা লাগে কাৰণ কয়লা চিণ্ডিকেটৰ লগত নাম সাঙুৰ খাইছে এতিয়া বঙাইগাঁৱৰ জিলাৰ অতিৰিক্ত আৰক্ষী বিষয়া পংকজ কুমাৰ কাকতি আৰু কয়লা চিণ্ডিকেটৰ পৰা ধন সংগ্ৰহ কৰাৰ অভিযোগ উখাপন হৈছে পংকজ কাউতি আৰু দুখন আলোকচিত্ৰ আছে এফালে পংকজ কাকতি আনফালে বৰচিং বে পংকজ কাউটিক ধন লাগে কিন্তু বৰসিং বেগ ধন নালাগে সেই খবৰ স্থান পাইছে আৰু টি আৰ পি গোচৰত চাৰ্জশ্বীট দাখিল কৰা হৈছে অৰ্ণৱ গোস্বামী খিলগুটি দলিৱাই নাছিল অখিলে গোচৰ খাৰিজ কৰা হৈছে ন্যায় প্ৰতিপন্ন কৰিব নোৱাৰিলে অভিযোগ আৰু চি বি এছ ইৰ আৰ্হিত উচ্চতৰ মাধ্যমিকৰ শিক্ষাৰ্থীৰ মূল্যায়ন কলা বিজ্ঞান বাণিজ্যৰ সুকীয়া মূল্যায়ন দিল্লীত যিহেতু জে পি নাড্ডা আৰু সোণোৱালৰ বৈঠকত মিলিত হৈছে সেই খবৰ আছে মোদীৰ বিকল্প মমতা প্ৰশান্ত কিছৰ উদ্যোগত চৈধ্যটা দলৰ বৈঠক অনুষ্ঠিত হৈছে আৰু নতুন প্ৰজাতিক বলে নোৱাৰিব ভেকচিনে এক প্ৰশ্ন উত্থাপন কৰিছে দেশত ডেল্টা প্লাছৰ এতিয়া ত্ৰাস বুলি প্ৰকাশ পাইছে বৰাকত ভাতৃভগ্নীত ভগ্নিক ককটেল ভেকচিন টীকা উৎসৱৰ মাজতে আন এক চাঞ্চল্য খবৰ বৰাকত ভাতৃভগ্নিক ককটেল ভেকচিন বুলি ইয়াতে প্ৰকাশ পাইছে আৰু পুৱা পাঁচ বজাৰ পৰা সন্ধিয়া সন্ধিয়া পাঁচ বজালৈ গুৱাহাটী খুলি দিয়াৰ প্ৰস্তুতি এক গুৰুত্বপূৰ্ণ খবৰ যে হয়তো পুৱা পাঁচ বজাৰ পৰা সন্ধিয়া পাঁচ বজালৈ গুৱাহাটী খুলি দিয়াৰ প্ৰস্তুতি হয়তো সান্ধ্য আইন শিথিল কৰা হব পাঁচ বজালৈ সেই খবৰে স্থান পাইছে আৰু ভদ্ৰলোকৰ লুটপাত ডকাইত নহয় দুটাকৈ বেংকত বিকাশ চন্দ্ৰ কুম্ভ কুন্তল হাজৰিকা আৰু নলিন হাজৰিকাই খবৰে স্থান পাইছে অসমীয়া প্ৰতিদিন বাতৰি কাকতখন লৈছোঁ অসমীয়া প্ৰতিদিন বাতৰি কাকতখনতো প্ৰথমে স্থান পাইছে শাৰদ শাৰদ পাৱাৰৰ বাসগৃহত যি বৈঠকত মিলিত হৈছে সেই খবৰে স্থান পাইছে মুখ্য পৃষ্ঠাত আঠটা ৰাজনৈতিক দলৰ নেতা বিশিষ্ট ব্যক্তিৰ অংশগ্ৰহণ পাৱাৰ বাসভৱনত বহু চৰ্চিত বৈঠকত বিকল্প মৰ্চা গঠনৰ প্ৰাথমিক মন্ত্ৰণা আৰু এক দশমিক আঠ শূন্য লাখ পৰীক্ষাৰ্থীক লৈ নিমিলা অংশ কি হ'ব অনুতীৰ্ণ হৈ পুনৰ পৰীক্ষাত বহিব লগা শিক্ষাৰ্থীৰ ভিত্তি হাইস্কুল শিক্ষান্ত উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ ফলাফলৰ পদ্ধতিক লৈ এতিয়া বিপাঙত পৰিছে বিপাঙত পৰিছে এইসকল শিক্ষাৰ্থীৰ ক্ষেত্ৰত কি কি শিতানৰ পৰা যোগ হব নম্বৰ তাৰ ওলোৱাই নাই এতিয়া সমাধান সুত্ৰ আৰু এতিয়া বিভূতিত পৰিছে আচলতে বিপাঙত পৰিছে দুয়োখন কমিটিত যে কেনেদৰে মূল্যায়ন কৰা হব বক্স হিচাপত আছে কুখ্যাত গৰু মাফিয়া মোজাম্মিল হকক গ্ৰেপ্তাৰ কৰিছে বৰপেটা আৰক্ষীয়ে গোধনৰ যোগাৰ নিয়ে গ্ৰেপ্তাৰ কৰিছে ন্যায়ালয়ৰ সজোৱাত ব্যৰ্থ নিয়া চাবৰ থানাৰ গোচৰত কৃষক নেতাক দোষমুক্ত ঘোষণা কৰিছে আদালতৰ মন্তব্য যে ন্যায়ে অখিলৰ বিৰুদ্ধে দাখিল কৰা তথ্য পাতিয়ে তেওঁক সন্ত্ৰাসবাদীৰূপে প্ৰতিপন্ন নকৰে আৰু আহ এটা অভিযোগৰ পৰা এতিয়া দোষমুক্ত হৈছে শিৱসাগৰৰ বিধায়ক অখিল গগৈ আৰু এছ পি পংকজ কাকতিক আৰক্ষীৰ মুখ্য কাৰ্যালয়লৈ তলব কৰা হৈছে কয়লা বেপাৰীক ধন দাবীৰে অডিঅ' ভাইৰেল হৈছিল যি ফোনত তেওঁলোকে কথা পাতিছিলে সেই বাৰ্তালাপ আচলতে ভাইৰেল হৈছিলে তাৰপিছতে এতিয়া আৰক্ষীৰ মুখ্য কাৰ্যালয়লৈ তলব কৰা হৈছে পংকজ কাকতিক আৰু পূৰ্বতকৈ এশ সত্তৰ কোটি দাম হাস কৰি পুনৰ নিলামৰ জাননী কাগজ কলৰ শ্ৰমিক কৰ্মচাৰীৰ দাবীক নৈছাত এঘাৰ এক হাজাৰ এশ ঊনচল্লিছ কোটি টকাৰে নগাঁও কাছাৰ কাগজ কল কিনিবলৈ কোনো নহাত এইবাৰ নশ ঊনসত্তৰ কোটি টকাৰ মূল্য নিৰ্ নিৰ্ধাৰণ কৰা হৈছে আৰু কৰোণাত আপডেট আছে ৰাজ্যৰ চৌব্বিছ ঘণ্টাত অসমত কৰোণাত সাত্ৰিছগৰাকীৰ মৃত্যু হৈছে পুনৰ আক্ৰান্ত হৈছে দুহেজাৰ আঠশ ঊনসত্তৰ সেই খবৰ আছে ধাৰাপুৰত ধাৰাপুৰত যিহেতু বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ কৰা হৈছে দুই দশমিক পাঁচ পাঁচ কোটি টকাৰ ড্ৰাগছ জব্দ কৰা হৈছে নগদ ধন ছাব্বিছ লাখ টকা জব্দ কৰা হৈছে সেই খবৰে স্থান পাইছে আৰু আৰক্ষীৰ গুলীত আহত হৈছে ড্ৰাগছ সৰবৰাহকাৰী চফিকুল দ্য আছাম ট্ৰিবিউন বাতৰি কাকখন এইবাৰ হাতত তুলি লৈছোঁ আৰু ইয়াতে প্ৰকাশ পাইছে প্ৰথমেইন অপজিশ্যন লিডাৰ্ছ মিট এড পাৱাৰ্ছ ৰেচিডেন্স স্পেকুলেশ্যন ৰাইফ অ'ন থাৰ্ড ফ্ৰণ্ট লগতে ইভলিউচন ইভলুৱেশ্যন ফৰ্মুলা মে' ভেৰী ফৰ ডিফাৰেণ্ট কেটেগৰীজ অফ এইচএছ ষ্টুডেণ্টছ এণ্ড চি বি আই কণ্ডাক্ট চৰ্চেছ ইন বেংক ফ্ৰড কেছ প্ৰম'টাৰ্ছ ডিৰেক্টৰছ অফ ঘোচ ব্ৰাডাৰ্ছ বুড আৰু এই আছিল ৰাজ্যৰ কেইখনমান আগশাৰীৰ বাতৰি কাকত কি বাতৰি কাকতৰ মুখ্য পৃষ্ঠাত কি কি গুৰুত্বপূৰ্ণ বাতৰি স্থান পালে আমি আপোনালোকক জনালোঁ কাইলৈ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে মই খবৰে বিদায় লৈছোঁ ধন্যবাদ